নমস্কাৰ জনাইছোঁ মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক ভালে আছে আৰু ময়ো ভালে আছোঁ। সেয়েহে আজি নতুন এটি ভিডিঅ'লৈ আপোনালোকৰ আগত আহিছোঁ। আজি যিহেতু দেওবাৰ বিশেষ হিচাপে এটি ৰেচিপিকে আপোনালোকৰ কাৰণে আগবঢ়ালোঁ আৰু ৰেচিপিটো হৈছে দেওবৰীয়া বিশেষ। আৰু চাওঁ বলক তেন্তে ভিডিঅ'টো শেষলৈকে চাব, অকণো স্কিপ নকৰাকৈ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকৰ তেন্তে লাইক কৰিব, এটা কমেণ্ট কৰি মোক মনোবল বঢ়াব। আৰু যিসকল নতুন ভিউজে চাই আছে মোৰ চেনেলটো, প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব। সেইফালে গ'লো ৰখি আছে আৰু কিনাৰতে থকা বেল আইকনটো বজাই দিব যাতে মোৰ চেনেলৰ দিয়া নতুন ভিডিঅ'বিলাক আপোনালোকে সোনকালে পায়। তেন্তে যাওঁ বোলো এতিয়া। আজি দেওবৰীয়া বিশেষ ভিডিঅ'ত আছে ইফালে এটা গোটা হাঁহ এনেদৰে কাটিবৰ কাৰণে ৰেডি কৰি লৈছোঁ। সম্পূৰ্ণ গুচাই মেলি এইফালে জুইত পুৰি লোৱা হৈছে আৰু এইফালে আছে জহা কোমোৰা, এইটো আধা কাটি লৈছোঁ আৰু এইটো এতিয়া ভালকৈ কাটি ল'ম। যিহেতু টাউনত হাঁহ সেনেকৈ পাবলৈ নাপায় আৰু যেতিয়াই পোৱা হয় ভালকৈ আনি দেওবাৰ সাঁজটো খাই লওঁ আৰু বহুদিনৰ মূৰত আজি এনেকৈ হাঁহটো বনাই কোমোৰাৰ লগত খাম। চাই থাকিব ভিডিঅ'টো শেষলৈকে। জ্বলাই লৈছোঁ আৰু এয়া লৈ লৈছোঁ আদা নহৰু পেষ্ট আৰু এইফালে পিঁয়াজ এটা কাটি লৈছোঁ আৰু সেইফালে লৈ লৈছোঁ কোমোৰা আৰু আলু। অৱশ্যে বহুতে কোমোৰাৰ লগত আলু নিদিয়ে আৰু আমাৰ ঘৰত যিহেতু আলু দিবই লাগিব, চবেই আলু ভাল পাওঁ, সেয়ে আলু অকণমান দিছোঁ। আৰু এতিয়া কেনেকৈনো বনাওঁ কোমোৰা আলু আৰু হাঁহ মাংস চাই থাকক ভিডিঅ'টো শেষলৈকে। দেওবাৰ যিহেতু সকলোৰে স্পেচিয়েল কিবা এটা থাকেই, সেয়েহে আজি ময়ো ভাবিছোঁ হাঁহ মাংসৰ স্পেচিয়েল দি এটা ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তেন্তে চাই থাকিব ভিডিঅ'টো শেষলৈকে। কেৰাহীখন লাহেকৈ গৰম হ'ব। এতিয়া কেৰাহীখন গৰম হৈ গৈছে, ইয়াত মই অলপমান মিঠাতেল দি দিম। মিঠাতেলটো আপোনালোকে নিজৰ হিচাপমতে দিব, অকণমান বেছি দিলে মাংসত খাবলৈ ভালেই লাগে আৰু মই যিহেতু কম তেলত বনাবলৈ অকণমান দিগদাৰে পাওঁ, হ'লেও স্বাস্থ্যৰ কাৰণে তেলটো বেয়া, সেয়েহে তেলটো অকণমান আন্দাজমতে দিব আপোনালোকে। এইখিনি হ'ল কাটি ল'লোঁ হাঁহ মাংসখিনি। হাঁহ মাংস প্ৰায় আপোনাৰ 1 কেজি ওচৰ ওচৰিয়ে ওলালে আৰু এতিয়া এইখিনি আধাখিনি বনাম কোমোৰাৰ লগত আৰু আধাখিনি আলুৰ লগত শুকানে ড্ৰাই ফ্ৰাই কৰিম। এতিয়া প্ৰথম কোমোৰাৰ লগত বনোৱাখিনি আপোনালোকৰ লগত মই দি দিছোঁ দুটা শুকান জলকীয়া আৰু শুকান জলকীয়াকেইটা অকণমান ৰঙচুৱা হোৱাৰ পাছত ইয়াত পিঁয়াজ দি দিম। এইকেইটা অকণমান পুৰি যোৱা নিচিনা হ'লে ভাল লাগে আৰু তেতিয়াহে শুকান জলকীয়াৰ জালটো ওলায়। আৰু এতিয়া দি দিম মই পিঁয়াজখিনি। পিঁয়াজখিনি অকণমান ভালদৰে ভাজি ল'ম দেই, অকণমান গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ম। আৰু এইফালে আমাৰ গলুৱে কি লিখিছে চাওক, ABCD এইফালে এইফালে পানীৰে ইয়াতে লিখি দিছে গলুৱে। এইখিনি প্ৰায় অলপ ভাজা হৈছে, জুইটো মই হাই ফ্লেমতে থৈছোঁ। পিঁয়াজখিনি প্ৰায় ভাজা হৈ গৈছে আৰু এতিয়া ইয়াত কাটি থোৱা মাংসখিনি দি দিম। আৰু মাংসখিনি এতিয়া পুৰা হিলাম দেই, যিমান পাৰে হাই ফ্লেমত মাংসখিনি হিলাই থাকিম। কমাই হাতত ধৰিছে জুইটোৱে, অকণমান কমাই দিছোঁ। এইখিনি পুৰা হিলাম। আৰু
এতিয়া 2 মিনিট মান হুলুয়ার পিছত এতিয়া ইয়া দি দিম মই আদা নহৰু জলকীয়া একেলগে পেস্ট বনাই থৈছিলোঁ সেখিনি ইয়া দি দিম নহৰুটো অকমান হৰকে দিলে ভাল লাগে এখিনি ইয়া দি দিছোঁ আৰু এতিয়া আকৌ ভালদৰে হিলাই লম যাতে আদা নহৰু জলকীয়া গোটেইখিনি মিলি যায় আৰু আদা নহৰু কেঁচাৰ গোন্ধটো নাইকিয়া হৈ যায় তেতিয়ালৈকে হিলাই থাকিম দেই চাই থাকিব ভিডিঅ'টো হাঁহ মাংস পিছে সবৰে প্ৰিয় কমেণ্ট কৰিবচোন কোনে কোনে খাই ভাল পায় আৰু দেওবাৰে কোনে কোনে ৰখি থাকে এটা স্পেচিয়েল খানাৰ কাৰণে কিয়নো সোমবাৰৰ পৰা শনিবাৰলৈ সকলোৱে ব্যস্ত থাকে বিভিন্ন ধৰণৰ কামত দেওবাৰে যিহেতু ঘৰৰ সকলোবিলাক একেলগে থাকে আৰু সেইদিনাই মিলিজুলি এসাঁজ ভালদৰে খোৱা হয় এইটো ক'বলৈ যোৱা নাই যে সোমবাৰৰ পৰা শনিবাৰৰ ভিতৰত কোনো মাছ মাংস নাখায় খায় হ'লেও আৰু দেওবাৰৰ খানাটো সদায় স্পেচিয়েলে থাকে মানুহৰ ঘৰত হয়নে নহয় বাৰু এতিয়া এইখিনি ভাজি ল'লোঁ এতিয়া ইয়াত লাহেকৈ দি দিম হালধি হালধি গুড়ি তাৰপাছতে দিম নিমখ আন্দাজমতে নিমখটো আপোনালোকে কম বেছি কৰি ল'ব কাৰণ কিছুমানে সৰহকৈ খায় কিছুমানে কমকৈ খায় আৰু যিহেতু কোমোৰা দিম সেয়েহে নিমখটো অকণমান সৰহকৈ দি লৈছোঁ আৰু এতিয়া এইখিনি পুনৰ হিলাই দিম ভালকৈ দেখিছেনে কিমান তেল ওলাইছে মাংসখিনিৰ পৰা চাব পাৰিব কিমান তেল ওলাইছে চাওকচোন মাংসখিনিৰ পৰা পূৰা তেলেই তেল হৈ গৈছে এইখিনি এনেদৰে আৰু অলপমান জিৰা ইয়াত দি দিম অলপমান জিৰা পাউডাৰ জিৰা পাউডাৰ তাৰপাছতে দিম অলপমান ধনিয়া পাউডাৰটো কমকৈ দিওঁ অকণমান জিৰাটো অকণমান বেছিকৈ দিলে ভাল লাগে আৰু এইখিনি এতিয়া আকৌ পূৰা ফুল জুই দি পেলাই হিলাম যাতে মাংসখিনি ভালদৰে সিজি যায় আৰু এতিয়া লাহেকৈ ইয়াত কোমোৰা দি দিম আৰু বেছি টাইম নাই আৰু দিবলৈ পূৰা ধুনীয়াকৈ ভজা হৈ গৈছে আৰু এতিয়া লাহেকৈ ইয়াত কোমোৰা দি দিম এইখিনি ধুনীয়াকৈ ভজা হৈ গৈছে আৰু ইয়াত লাহেকৈ এতিয়া দি দিম কোমোৰাখিনি দি খুব ধুনীয়াকৈ ভাজিব লাগিব দেই যাতে কোমোৰাখিনি সিজি যায় গলি যায় অৱশ্যে এইটো মই জহা কোমোৰা দিছোঁ এইখিনি দি লওঁ তাৰপিছতে খুব ধুনীয়াকৈ ভাজি ল'ম তাৰপিছত চাই থাকিব দেই ভিডিঅ'টো অকণো স্কিপ নকৰিব তেতিয়াহে গম পাব হাঁহ মাংসখিনিৰ লগত কোমোৰা আলু দি পূৰা ধুনীয়াকৈ মিলাই ল'লোঁ আৰু এইখিনি এতিয়া কোমোৰাখিনি অকণমান গলি যোৱালৈকে এইখিনি মই এতিয়া ঢাকন এখনে ঢাকি থৈ দিম তাৰপিছতে বাকী কামবোৰ নিতাই লওঁ যিহেতু দেওবাৰ ন দেওবাৰে ঢেৰ কাম থাকে ঘৰখনত এফালে ভাজি বহাই লওঁ আকৌ এইফালে কাপোৰ ধুইছোঁ এফালে আকৌ পোৱালিক গা ধুৱাবলৈও আছে এতিয়া এইখিনি ঢাকন দি বেলেগ কাম কৰোঁগৈ এতিয়া মই কেৰাহী ঢাকনখন আঁতৰাই ল'ম আৰু কোমোৰাখিনি প্ৰায় গৰিবলৈ আৰম্ভ কৰিছে এইখিনি এবাৰ ভালকৈ হিলাই দিম তল ওপৰ কৰি দেখিছেনে কোমোৰাখিনি ইমান ধুনীয়াকৈ গলিছে আৰু এটা জহা কোমোৰাৰ যিটো গোন্ধ সেইটো ওলাইছে গোন্ধটো কিন্তু বৰ ধুনীয়া ওলাইছে দেই কোমোৰাখিনি ধুনীয়াকৈ সিজিছে আৰু বেছি নাই আৰু এতিয়া হয়ে যাব এতিয়া জুইটো অকণমান কমাই দিম আৰু কমাই পুনৰ ঢাকনখন লগাই দিম যাতে ই কমটি চিমত সিজি থাকে এতিয়া মাংসখিনি পূৰা ধুনীয়াকৈ সিজি গৈছে কোমোৰা আলু চব সিজিলে আৰু এতিয়া ইয়াত দি দিম মিট মছলা কিয়নো মিট মছলাকণ নিদিলে হাঁহ মাংসৰ যিটো সোৱাদ সেইটো নোলায়
আৰু সর্বহেকতে মিট মশলা কণ দি দিম এতিয়া মিট মশলাখিনি দি আৰু অকণমান ধুনীয়াকৈ ভাজি ল'ম জুইটো হাই ফ্লেম কৰি লৈছোঁ আৰু এইখিনি এনেদৰে ভাজি লৈছোঁ সকলো ভিউয়ার্সে চাগে কম বেছি পৰিমাণে জানেই হাঁহ মাংস কোমোৰা আমাৰ অসমীয়াৰ আবেগ গাঁৱত থকা মানুহবিলাকৰ কাৰণে বিশেষ সুবিধা গাঁৱত থকা মানুহবিলাকৰ ঘৰত হাঁহ থাকেই আৰু তেওঁলোকৰ ঘৰত ধান চাউলৰতো অভাৱেই নাই সেয়েহে গাঁৱৰ হাঁহবিলাকৰ তেলো বেছি আমাৰ টাউনৰ হাঁহবিলাকৰ সোৱাদো সুকীয়া সেয়েহে যেতিয়াই টাউনত হাঁহ বিচাৰি পাওঁ এনেদৰে আনি অকণমান জুতি লওঁ আৰু হয় নহয় সকলো মাংসই জুতি ল'ব লাগে সকলো মাংস মানে কি আৰু যিখিনি আমি খাওঁ আৰু কথাটো অকণ বেলেগ হৈ গ'ল ন এইখিনি প্ৰায় হৈছে ধুনীয়াকৈ সিজিছে এইখিনি আৰু অকণমান সময়ৰ কাৰণে ঢাকন মাৰি থৈ দিম আৰু দৰকাৰ হ'লে অকণমান পানী ছটিয়াই দিম জুইত ফ্লেমটো কমাই দিছোঁ এতিয়া মাংসখিনিত অকণমান গৰম পানী ছটিয়াই দিম যাতে কোমোৰাকণ যিকণ সিজিবলৈ আছে সেইকণ সিজি যাওক আৰু মাংসখিনি অকণমান গ্ৰেভি টাইপৰ হৈ যাওক তেলটো ওলাই যাওক কাৰণ হাঁহ মাংসৰ সেই গ্ৰেভিকণেৰে হানি হানি মোহাৰি মোহাৰি খাবলৈহে বেছি ভাল লাগে হয়নে নহয় বাৰু আমাৰ ঘৰত সোণটোক আৰু একোৱেই নালাগে এইটো যে মই কৰিছোঁ ষ্টাইলটো এনেকৈ কৰিলে হেনো সবফালে মিলি যায় এইটো বোলে সোণটোৰ ষ্টাইল দেই মিষ্টাৰ চলিহা ষ্টাইল চলিহা চাই আছা যদি আৰু গমেই পাইছা তুমি এইখিনি এতিয়া চিমত দি থৈ দিম আৰু ধুনীয়াকৈ তেল ওলাই যাব ইয়াৰ পৰা আৰু মাংসখিনি প্ৰায় হৈয়ে গ'ল আৰু আৰু এইফালে অলপ লৈ লৈছোঁ লাইশাক লাইশাকখিনি ভাজিম এয়া বছৰৰ প্ৰথম লাইশাক ধুনীয়াকৈ ধুই ল'লোঁ আৰু এইখিনি মিহি মিহিকৈ কাটি আৰু ভাজিম বেলেগ একো নকৰোঁ এইখিনি কোনে কোনে লাইশাক খাবলৈ ভাল পায় বাৰু মোৰ কিন্তু খুব ফেভৰেট লাইশাক যেনেকেই দিয়ে গাহৰি মাংসৰ লগত এনেই ফ্ৰাই কৰি চাটনি বনাই কেঁচাকৈ খুব ভাল পাওঁ খাবলৈ এইখিনি এতিয়া মিহি মিহিকৈ কুটি লওঁ এইখিনি ভাজিখিনি বনাই দিওঁ আৰু এইখিনি মোৰ হাঁহৰ মাংস ৰেডি হৈ গ'ল দেখিছেনে কিমান ধুনীয়াকৈ তেল ওলাইছে আৰু কোমোৰাখিনিও ধুনীয়াকৈ গলি গৈছে এইখিনি এই জোলটো আৰু অকণমান কম হ'লে গেছটো নমাই থৈ দিম আৰু এইফালে কাটি লৈছোঁ লাইশাক এইখিনি বনাই ল'ম তাৰপাছতে আৰু থালখনত আপোনালোকক লগ পাই আছোঁ দেই ৰাইচ দেখিবলৈ কিমান ধুনীয়া লাগিছে চাওকচোন এইখিনি মোৰ হাঁহৰ মাংস হৈ গ'ল ৰেডি দেখিছেনে কিমান তেল ওলাইছে এইখিনি সকলো তেল আৰু এইখিনি এতিয়া ধুনীয়াকৈ ভাতৰ লগত মোহাৰি মোহাৰি খাব লাগিব গেছটো অকণমান উল্টা পুল্টা হৈছে এইফালে যে বাৰডাল অকণমান ভাগিলে সেয়েহে এখন কেৰাহীখন ইফালে সিফালে নাচি থাকে মানে